Hello everyone, I welcome you to the ekuhipath YouTube channel. আজি মই লৈ আহিছোঁ APSC, PHED, JEE আৰু AEGCL, JM আৰু APDCL, JMৰ কাৰণে কুৱেশ্যন ছিৰিজৰ পাৰ্ট 3। এই কুৱেশ্যন ছিৰিজটো আহিবলগীয়া JEE এক্সামছবোৰৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব। চ' আমি এতিয়া কুৱেশ্যনছবোৰ আৰম্ভ কৰোঁ। ৰিচেণ্টলি APSCয়ে PHED, JEEৰ কাৰণে চিলেবাছ ৰিলিজ কৰিছে। তাতে দুটা পেপাৰ থাকিব, এটা টেকনিকেল পেপাৰ আৰু এটা থাকিব জেনেৰেল ষ্টাডিজৰ পেপাৰ। তো আপোনালোকে যদি জেনেৰেল ষ্টাডিজ ক'ৰ পৰা প্ৰিপেয়াৰ কৰিম বুলি ভাবিছে, আপোনালোকে ekuhipathত আমাৰ ৱেবছাইটটোত আহি পেলাই ADRE 2 বুলি এটা কোৰ্চ আছে, সেই কোৰ্চটো আপোনালোকে ক্ৰয় কৰিব পাৰিব। আৰু এই কোৰ্চত গোটেইখিনি GS কম্প্ৰেহেনচিভলি কভাৰ কৰা হৈছে, ঠিক আছে। আপোনালোকে মানে JEE লেভেলত যেনেকুৱা ধৰণৰ প্ৰিভিয়াছ কুৱেশ্যনছ আহে, সেইবোৰ আপোনালোকে গোটেইখিনি এই কোৰ্চটোত আপোনালোকে কভাৰ হৈ যাব। আপোনাৰ গোটেই হিষ্ট্ৰী, আছাম, ইণ্ডিয়া, পলিটি, ইকনমি, জিঅ'গ্ৰাফী গোটেইখিনি মানে ইয়াতে কভাৰ কৰা হৈছে। তো আপোনালোকে www.ekuhipath.com ভিজিট কৰিব আৰু আপোনালোকে এই কোৰ্চটো কিনি ল'ব, which will be helpful for the upcoming JEE exam. তো তাতে 100 মাৰ্কছ আছে, চ' ইকুৱেল ইম্পৰ্টেঞ্চ আছে আপোনাৰ 100 মাৰ্কছ ইন টেকনিকেল আৰু 100 মাৰ্কছ ইন GS পৰ্চন। তো GSত যদি ভাল এটা স্ক'ৰ আনিব পাৰে উইথ টেকনিকেল, তো আপোনালোকৰ মানে বেছি সুবিধা হ'ব মানে এক্সামটো ক্ৰেক কৰিবৰ কাৰণে। তো আপোনালোকে জাষ্ট ekuhipath.com ৱেবছাইটটো ভিজিট কৰিব, দেন আপোনালোকে এই কোৰ্চটো কিনি ল'ব পাৰিব। তো ইয়াত কুৱেশ্যনটো দিছে যে ডিটাৰমাইন্স থেভেনিনছ ইকুইভেলেণ্ট চাৰ্কিট পেৰামিটাৰ্ছ ফৰ দ্য গিভেন চাৰ্কিট। চাৰ্কিট দিয়া আছে আমাক ইকুইভেলেণ্ট পেৰামিটাৰ্ছ কি হয়? থেভেনিনছ ভল্টেজ আৰু কি হয়? থেভেনিনছ ৰেজিষ্টেঞ্চ, ঠিক আছে। এই দুটা আমাক ওলাব দিছে। তো বেচিকেলি যেতিয়া আমি থেভেনিনছ ভল্টেজ ওলাম, তেতিয়া কি বুলি কয়? থেভেনিনছ ভল্টেজ মানে কি হয়? VTH ইজ অপেন চাৰ্কিট ভল্টেজ, হয়নে নহয়? অপেন চাৰ্কিট ভল্টেজ। তো আমাক দিয়া আছে এক্ৰছ AB, ঠিক আছে। ইয়াতে আমি থেভেনিনছৰ ভল্টেজ ওলাব লাগিব, VTHত থেভেনিনছৰ ইকুইভেলেণ্ট ভল্টেজ ওলাব লাগিব। তো VTHটো যদি ইয়াত হয়, ইয়াত কিবা কাৰেণ্ট ফ্ল' কৰিব জানো? নকৰে, বিকজ অপেন চাৰ্কিট আছে। তো আমি ইয়াতে এইটোক VTH বুলি ডিন'ট কৰিব। আৰু এতিয়া ইয়াত নোডেল এনালাইচিছ লগাই দিওঁ, ঠিক আছে। নোডেল এনালাইচিছ যদি লগাওঁ আমি, তেতিয়া কি পাম? VTH - 100 ডিভাইডেড বাই 10 প্লাছ VTH বাই 10 ইকুৱেল টু 0, ঠিক আছে। তো এইটো যদি চল্ভ কৰোঁ আমি 2 VTH ইকুৱেল টু কিমান পাম? 100 পাম। তো VTH ইকুৱেল টু কিমান পালোঁ? VTH ইকুৱেল টু 50 ভোল্ট পালোঁ, ঠিক আছে। VTH ইকুৱেল টু 50 ভোল্ট। নেক্সট ষ্টেপ আমাক ওলাব লাগিব থেভেনিনছ ৰেজিষ্টেঞ্চ। থেভেনিনছ ৰেজিষ্টেঞ্চ ওলাব লাগিলে আমি কি কৰিম? চোৱা, এইটো মই এতিয়া মুচি দি আছোঁ। থেভেনিনছ ৰেজিষ্টেঞ্চৰ কাৰণে কি হ'ব? থেভেনিনছ ৰেজিষ্টেঞ্চটো ইয়াৰ এক্ৰছত ওলাম, ঠিক আছে। থেভেনিনছ ৰেজিষ্টেঞ্চ যেতিয়া আমি থেভেনিনছ ৰেজিষ্টেঞ্চ ওলাওঁ, তেতিয়া কি হ'ব? বেচিকেলি কি হয়? ৰেজিষ্টেঞ্চ যেতিয়া ওলাব লাগে আমি শ্বৰ্ট চাৰ্কিট দি ভল্টেজ চ'ৰ্চ কি কৰিব লাগিব? শ্বৰ্ট চাৰ্কিট কৰিব লাগিব, ঠিক আছে। যদি ভল্টেজ চ'ৰ্চ শ্বৰ্ট চাৰ্কিট কৰা হয়, তেতিয়া এইটো কি হ'ব? এইটো শ্বৰ্ট চাৰ্কিট হৈ যাব। তেতিয়া 10 আৰু 10 কি হৈ যাব? পেৰেলেলত কানেক্টেড হৈ যাব। 10 আৰু 10 পেৰেলেলত যদি কানেক্ট হয়, কিমান হ'ব? 10 পেৰেলেল 10 কিমান হ'ব? 5 ওহম হ'ব, ঠিক আছে। তাৰপিছত সেই 5 ওহমটো কেনেকৈ কানেক্ট হ'ব? এনেকৈ 5 ওহম, 15 ওহম এনেকৈ থাকিব, আৰু ইয়াতে 5 ওহম থাকিব, আৰু ইয়াৰ এক্ৰছত আমি ওলাব লাগিব, ঠিক আছে। RTH মানে থেভেনিনছ ইকুইভেলেণ্ট ৰেজিষ্টেঞ্চ। তো RTH কিমান হৈ যাব? RTH ইকুৱেল টু 15 প্লাছ 5 ইকুৱেল টু 20 ওহম। তো থেভেনিনছ ইকুইভেলেণ্ট ৰেজিষ্টেঞ্চ আমি কি পাই গ'লোঁ? 20 ওহম। অপশ্যন কোনটো মিলি আছে? অপশ্যন C হ'ব কাৰেক্ট আনচাৰ। তো এই কুৱেশ্যনটো সুধিছে যে ডিটাৰমাইন দ্য মেক্সিমাম পাৱাৰ ইন what ট্ৰান্সফাৰ ফ্ৰম দ্য চ'ৰ্চ টু দ্য লোড অফ দ্য গিভেন চাৰ্কিট বিল'। এই চাৰ্কিটটোত চ'ৰ্চ ইম্পিডেঞ্চ দিয়া আছে, ইয়াতে আমাক ZL দিয়া আছে, মানে লোড ইম্পিডেঞ্চ। তো আমাক সুধিছে যে মেক্সিমাম পাৱাৰ কিমান ট্ৰান্সফাৰ হ'ব ফ্ৰম দ্য চ'ৰ্চ টু দ্য লোড। তো আমি কি জানো? মেক্সিমাম পাৱাৰ ট্ৰান্সফাৰ থিয়ৰম, ঠিক আছে। মেক্সিমাম পাৱাৰ ট্ৰান্সফাৰ থিয়ৰম। এই থিয়ৰমে আমাক কয় যে মানে যদি এনেকুৱা এটা AC চাৰ্কিট থাকে, তাতে যদি লোড ইম্পিডেঞ্চ দিয়া নাথাকে আৰু চ'ৰ্চ ইম্পিডেঞ্চ দিয়া আছে আমাক ZS, ঠিক আছে। তো লোড ইম্পিডেঞ্চৰ ভেলু কি হ'ব? যদি মেক্সিমাম পাৱাৰ ট্ৰান্সফাৰ হ'ব লাগে, ZL should be conjugate of ZS, ঠিক আছে। ZL should be equal to conjugate of ZS. যদি আমি ZS কি হয়? ZS is 20 plus J30, ঠিক আছে। 20 plus J30 হয় চ'ৰ্চ ইম্পিডেঞ্চ। যদি ইয়াৰ কনজুগেট লওঁ আমি কি পাম? 20 minus J30, হয়নে নাই? কনজুগেট অফ ZS is 20 minus J30। তাৰপিছত
এটা যে আমি ম্যাক্সিমাম পাওয়ার ট্রান্সফার থিওরাম অ্যাপ্লাই করব according to MPTT is maximum power transfer theorem. পাৱাৰ যে ট্ৰান্সফাৰ হ'ব কোনটো অকল ৰেজিষ্টাৰৰ থ্ৰু দিয়ে হ'ব তো কি হ'ব P is equal to V square by 4 RTH ঠিক আছে 4 RTH V square কিমান V কিমান দি আছে 60 square divided by 4 into RTH কিমান RTH চোৱা RTH এইটো হ'ল RTH because অকল ৰেজিষ্টাৰে দিহে যাব তো ৰেজিষ্টাৰত দিহে পাৱাৰ মানে কি হ'ব ট্ৰান্সফাৰ হ'ব তো RTH is 20 ঠিক আছে তো এতিয়া আমি জাস্ট এটো সলভ কৰিলে হ'ল 16 into 60 divided by 4 into 20 3 4 15 जा 15 3 जा is 45 watt তো অপশন কোনটো হ'ব অপশন সি is the correct answer তো এই কোৱেশ্চনটো সুধিছে যে the elements which are not capable of delivering energy by its own are known as তো অপশনত দিছে ইউনিলেটাৰেল এলিমেন্টস হ'ব নে নন লিনিয়াৰ এলিমেন্টস হ'ব নে প্যাসিভ নে অ্যাক্টিভ ঠিক আছে তো যোনবোৰ এলিমেন্টছে কেপেবল নহয় এনাৰ্জি ডেলিভাৰ কৰিবৰ কাৰণে সেইবোৰক প্যাসিভ এলিমেন্টস বুলি কোৱা হয় ঠিক আছে যদি আমি প্যাসিভ এলিমেন্টস কি হয় আমি ডিটেইলত অলপ চাও প্যাসিভ এলিমেন্টস কি হয় বেসিক্যালি প্যাসিভ এলিমেন্টস are those elements that can absorb dissipate or store energy but cannot supply energy ঠিক আছে energy supply কৰিব নোৱাৰে সাৰ্কিটত ঠিক আছে cannot supply energy or deliver energy to the circuit passive elements er example যদি আমি চাও resistor inductor capacitance ঠিক আছে এবোৰ passive elements er example যদি active elements চাও আমি active elements কি হয় active elements হয় যোনবোৰ elements এ energy supply কৰিব পাৰে circuitত supplies energy to the circuit ঠিক আছে supplies energy to the circuit তো যদি কোনবোৰ elements হ'ব পাৰে example যদি আমি চাও এবোৰ হ'ব যোনবোৰ source থাকে voltage source current source battery voltage and current source এইবোৰ কি হয় এইবোৰ হয় active elements can control the flow of charge মানে চাৰ্জৰ কোন ডাইৰেকশনত ফ্লো কৰিব active elements এ কন্ট্ৰোল কৰিব পাৰে যোনটো passive elements এ নোৱাৰে তো কোৱেশ্চনৰ হিচাপত যোনবোৰ elements এ এনাৰ্জি ডেলিভাৰ কৰিব নোৱাৰে সেইবোৰক passive elements বুলি কোৱা হয় অপশন সি তো এই কোৱেশ্চনটো সুধিছে যে one sine wave has a period of 2 millisecond another has a time period of 5 millisecond and another has a time period of 10 millisecond which sine wave is changing at a faster rate এটা সুধিছে চেঞ্জ কোনটোত ফাস্ট হৈ আছে ঠিক আছে আমি জানো যে টাইম পিৰিয়ড কি হয় টাইম পিৰিয়ড ইনভাৰ্সলি প্ৰপোৰ্শনাল টু টাইম পিৰিয়ড ইজ ইনভাৰ্সলি প্ৰপোৰ্শনাল টু ফ্ৰিকুৱেন্সি হয় নে নহয় তো ফ্ৰিকুৱেন্সি ডিনোটস দ্য ৰেট অফ চেঞ্জ হয় নে নহয় ফ্ৰিকুৱেন্সিয়ে চেঞ্জটো ডিনোট কৰে নাই ৰেট অফ চেঞ্জ কিমান পটকে চেঞ্জ হৈ আছে যদি চোৱা এতিয়া সাইন ওয়েভ এজ এ পিৰিয়ড অফ 2 মিলিসেকেন্ড তো টাইম পিৰিয়ড 2 মিলিসেকেন্ড তাছত এটা কৈছে 5 মিলিসেকেন্ড এটা টাইম পিৰিয়ড ঠিক আছে আন এটা কৈছে কিমান 10 মিলিসেকেন্ড আন এটা কৈছে 10 মিলিসেকেন্ড ঠিক আছে এটো 10 মিলিসেকেন্ড এটো 5 এটো 2 তো সবত কই হুইচ সাইন ওয়েভ ইজ চেঞ্জিং এট এ ফাস্টার রেট কোনটো হ'ব যেহেতু টাইম ইনভার্সলি প্রপোর্শনাল হয় ফ্রিকোয়েন্সি ইজ ইনভার্সলি প্রপোর্শনাল টু টাইম পিরিয়ড তো ডেফিনেটলি সাইন ওয়েভ যোনটোৰ মানে টাইম পিরিয়ড কম থাকিব হেতুৱে বেছি পটকে চেঞ্জ হ'ব ফাস্টার রেটত চেঞ্জ হ'ব therefore sine wave with a period of 2 milliseconds will change at the faster rate so option B will be the correct answer তো এই কোৱেশ্চনটো সুধিছে যে the angular velocity of a sinusoidal voltage is 628 radian per second find the frequency simple question হয় আমাক কি দিয়া আছে angular velocity is denoted by omega কিমান দিয়া আছে 628 radian per second তো আমাক ফ্রিকোয়েন্সি উলাব দিছে ঠিক আছে ওমেগা আৰু ফ্রিকোয়েন্সিৰ মাজে ৰিলেশনটো কি হয় ওমেগা ইকুৱেল টু 2 পাই f ওমেগা ইকুৱেল টু 2 পাই f হয়নে নাই ওমেগা কিমান দিয়া আছে 628 তো ইয়াতে আমি জাস্ট এতিয়া 2 পাই ইনটু f কিমান হ'ব এতিয়া 628 ডিভাইডেড বাই 2 পাই 628 ডিভাইডেড বাই
2 into 3.14, which is equal to 628 divided by 6.28. So 6.28 hoy into 100 divided by 628. So kiman hobo? 100 hertz will be the correct answer. Option D is the correct answer. So a question to sudise je change of carrier concentration along the length of a semiconductor is called. Change of carrier concentration along the length of a semiconductor is called. Etu ki koa hoy? Etu koa hoy concentration gradient. Thik ase? Concentration gradient ki hoy? Rate of change of concentration per unit length in a semiconductor. Concentration gradient ki hoy? Rate of change of concentration per unit length in a semiconductor. ठीक है, per unit length in a semiconductor. तो की হয় एक्चुअली যেতিয়া কনসেন্ট্রেশন গ্রেডিয়েন্ট কি হয় ডিপেন্ড কৰে ডোপিং লেভেলৰ ওপৰত এই সেমিকন্ডাক্টৰটোৰ ওপৰত কিমান ডোপিং হৈছে ডোপিং লেভেলত ডিপেন্ড কৰে ঠিক আছে ডোপিং লেভেল আৰু টেম্পাৰেচাৰত কনসেন্ট্রেশন গ্রেডিয়েন্ট depends on the doping level depends on the doping level আৰু ভ্যাৰি কৰে টেম্পাৰেচাৰৰ লগত ভ্যাৰি কৰে ঠিক আছে কি হয় কনসেন্ট্রেশন গ্রেডিয়েন্ট আমাৰ মানে যোনটো সেমিকন্ডাক্টৰ থাকে ঠিক আছে এটা ডোপড সেমিকন্ডাক্টৰ এটাত কি হয় এক্সেস ইলেক্ট্ৰনস বা এক্সেস হোলস মানে এক্সেস এন টাইপ হলে ইলেক্ট্ৰনস আৰু পি টাইপ হলে হোলস এক্সেস হোলস কি হয় মুভ কৰি থাকে মেটেৰিয়েল টু থ্ৰু দি মানে যোনটো সেমিকন্ডাক্টৰ হয় তো কনসেন্ট্রেশন গ্রেডিয়েন্টে মানে বুজাই যে এই চাৰ্জ কেৰিয়াৰ্সবোৰ কেনেকৈ মানে সেই মানে মেটেৰিয়েলটোত মুভ কৰি আছে ইন ৰেসপন্স টু ইলেক্ট্ৰিক ফিল্ড অর এনি কাইন্ড অফ টেম্পারেচার চেঞ্জ ঠিক আছে মানে কনসেন্ট্রেশন গ্রেডিয়েন্টের বুজাই যে সেই চাৰ্জ কেৰিয়াৰ্সবোৰ কেনেকৈ মুভ কৰি আছে মেটেৰিয়েলটোত উইথ ৰেসপেক্ট টু এন ইলেক্ট্ৰিক ফিল্ড অর টেম্পারেচার চেঞ্জ ঠিক আছে কনসেন্ট্রেশন গ্রেডিয়েন্ট ইয়াক কোৱা হয় তো এই কোৱেশ্চনটো সুধিছে যে an amplifier has a gain of 10,000 when expressed in decibels the gain is আমাক মানে ডেসিবেলত গেইনটো ক'ব দিছে ঠিক আছে ডেসিবেলত কি হয় যোনটো আমাক গেইন দিয়া আছে তো ডেসিবেলত যদি আমি গেইন ইন ডেসিবেলস ওলাব খুঁজো তেতিয়া কি কৰিম আমি 20 log gain log base 10ত হ'ব ঠিক আছে 20 log base 10 into 10,000 যদি এতিয়া 20 log base 10 এতিয়া এটো কি কৰিম 10 to the power কিমান হয় 10 to the power 4 হয় তো আমি এতিয়া লগৰ মানে সিম্পলিফিকেশন ফৰ্মুলা হেতু লগাম এটা যেহেতু 10 log base 10 হৈ আছে তো কি হ'ব 4 টো ইয়াত আহি যাব into 4 log base 10 into 10 তো 80 হ'ব আৰু log base 10 কি হয় 1 হয় তো 80 into 1 is 80 তো आंसर কোনটো হ'ব অপশন ডি ইজ দা কারেক্ট आंसर তো এই কোৱেশ্চনত সুধিছে যে during the measurement of voltage the voltmeter responded with a 0.18 volt change when the input was varied by 0.2 volt find the sensitivity of the instrument তো আমাৰ ইয়াত sensitivity ওলাব দিছে ঠিক আছে actually কি হয় sensitivity মানে কি sensitivity is equal to change in output by change in input ঠিক আছে outputত কিমান চেঞ্জ আহিছে in response to the change in the input change in output divided by change in input change in output কিমান হৈছে during the measurement of voltage the voltmeter responded with a 0.18 volt change কিমান হৈছে outputত 0.18 ঠিক আছে input কিমান ভ্যাৰি কৰিছিল 0.2 তো যদি আমি এতিয়া উলাও কিমান পাম আমি 1.8 by 2 কিমান 0.9 তো sensitivity কিমান হল sensitivity is equal to 0.9 option B is the correct answer তো এই কোৱেশ্চনটো সুধিছে যে a Lysage's pattern on an oscilloscope has 5 horizontal tendencies and 2 vertical tendencies ঠিক আছে 5 horizontal and 2 vertical tendencies the frequency of the horizontal input is 100 hertz the frequency of the vertical input সুধিছে ঠিক আছে আমি জানো
ইয়াতে চোৱা এতিয়া আমি ফ্ৰিকুৱেঞ্চি অফ হৰিজেণ্টেল ঠিক আছে h বুলি ডেনোট কৰিছোঁ ইজ 100 হাৰ্টজ দিয়া আছে ফ্ৰিকুৱেঞ্চি অফ ভাৰ্টিকেল v বুলি ডেনোট কৰিছোঁ সেইটো আমাক দিয়া নাই ঠিক আছে সেইটো আমাক ওলাব দিছে ইয়াতে কৈছে 5 হৰিজেণ্টেল টেনডেন্সিজ আছে ঠিক আছে nh number of horizontal tendencies কিমান 5 nv কিমান number of vertical tendencies 2 আমি জানো যে frequency is inversely proportional to the number of tangencies ঠিক আছে মানে frequency is inversely proportional to the number of tangencies তো কি হ'ব vertical tendency by horizontal vertical frequency by frequency of the horizontal input is equal to কিমান হ'ব যেহেতু inversely proportional ঠিক আছে frequency of horizontal or কি হ'ব number of horizontal tendencies divided by the number of vertical tendency তো frequency of the vertical input কিমান হ'ব fh into nh divided by nv fh কিমান দিয়া আছে আমাক fh দিয়া আছে 100 hertz number of horizontal tendencies কিমান দিয়া আছে 5 আৰু number of vertical tendencies কিমান দিয়া আছে 2 তো this will be around কিমান হ'ব 250 hertz will be the correct answer ঠিক আছে 250 hertz হ'ব correct answer option b তো simple হয় এটো CRO ৰ কোৱেশ্চন হয় CRO cathode ray oscilloscope so এনেকুৱা ধৰণৰ কোৱেশ্চন আহিব পাৰে তো এই কোৱেশ্চনটো সুধিছে যে the rotor input when rotor copper loss in an induction motor is 600 watt and slip is 3% is তো rotor input সুধিছে আমাক rotor input ওলাব দিছে কৈছে যে rotor copper loss যেতিয়া 600 watt হয় আৰু স্লিপ যদি 3% হয় তেতিয়া rotor input কি হ'ব ঠিক আছে আমি জানো ইন্ডাকশন মোটৰত যোনটো পাৱাৰৰ ৰিলেশন হয় কি হয় PRI মানে RI denotes rotor input is to PRL মানে rotor loss মানে rotor copper loss ঠিক আছে is to PRO মানে rotor output is equal to 1 is to S is to 1 minus S ঠিক আছে এটো হল ৰিলেশন এই ৰিলেশনটো মনত ৰাখিব লাগিব বিকজ এই ৰিলেশনটোৰ পৰা মিনিমাম এটা কোৱেশ্চন এভৰি এক্সামত হুদে ঠিক আছে তো আমাক কি দিয়া আছে সোৱা ইয়াৰ পৰা আমি দুটা ইউজ কৰিম মানে দুটা টার্ম ইউজ কৰি পেলাই ৰিলেশনটো বনাম সুধিছে যে rotor input ওলাব দিছে আৰু rotor copper loss দিয়া আছে তো PRI is to PRL কিমান হয় equal to 1 is to S হয় নে নহয় তো PRI by PRL equal to 1 by S ঠিক আছে তো PRI কি হয় rotor input হয় PRL কিমান হয় PRL কিমান দিয়া আছে rotor copper loss 600 watt দিয়া আছে ঠিক আছে স্লিপ কিমান দিয়া আছে স্লিপ সোৱা কিমান দিয়া আছে স্লিপ is 3% 0.03 তো কিমান হ'ব 600 into 10 to the power 2 3 কিমান হ'ব 200 তো 220 into 10 to the power 3 মানে 20 kilowatt rotor input কিমান হল rotor input হল 20 kilowatt তো অপশন সি হ'ব কারেক্ট আনসার এই কোশ্চেনটো সুধিছে যে HRC fuse means কি হয় HRC fuse ঠিক আছে HRC fuse হয় হাই রাপচারিং ক্যাপাসিটি fuse অপশন এ হ'ব কারেক্ট আনসার ঠিক আছে HRC fuse means হাই রাপচারিং ক্যাপাসিটি fuse এইবোৰ ফিউজত কি হয় ঠিক আছে এইবোৰ ফিউজত কি হয় যেটো এলিমেন্ট বা ফিউজ থাকে ফিউজ or the element carry the fuse or the element কি হয় carry short circuit মানে যেটা ফল্ট হলে short circuit current to যে আহে short circuit heavy current বহুত high current থাকে heavy current for a known period of time ঠিক আছে for a known time period তো কি হয় হাই রাপচারিং ক্যাপাসিটি মানে রাপচারিং ক্যাপাসিটি তো বহুত হাই হয় তো কি হয় এই ফিউজটো বা এলিমেন্টে কি করে কারেন্ট ক্যারি করে শর্ট সার্কিট কারেন্ট ক্যারি করে ফর এ নোন টাইম পিরিয়ড এটা টাইম পিরিয়ড হলে ক্যারি করে ঠিক আছে সেই টাইমটোৰ ভিতৰতে যদি ফল্টটো ক্লিয়ার হৈ যায় তেতিয়া কি হয় তেতিয়া ফিউজটো ব্লো নকৰে আৰু যদি সেই টাইম পিরিয়ডৰ ওপৰত কি হয় ফল্টটো এক্সিস্ট কৰে তেতিয়া ফিউজটো মেল্ট হৈ যায় ঠিক আছে কি হ'ব এতিয়া if the fault
if the fault is removed within the known time period, known time, fuse does not blow or else it melts. নহ'লে কি হৈ যায়, মেল্ট হৈ যায়, ঠিক আছে, নহ'লে মেল্ট হৈ যায়। তো আমি গম পালোঁ যে HRC fuse means high rupturing capacity fuse. Option A is the correct answer. তো এই কুৱেশ্যনটোত সুধিছে যে the making current of a 3-phase breaker with a rating 2000 megavolt ampere 33 kilovolt will be. তো মেকিং কাৰেণ্ট আমাক সুধিছে, ঠিক আছে। মেকিং কাৰেণ্টৰ ফৰ্মুলাটো প্ৰথমতে কি কৰিব লাগিব, আমি মেকিং কাৰেণ্ট ওলোৱাৰ আগতে ব্ৰেকিং কাৰেণ্ট ওলাব লাগিব, ঠিক আছে। ইয়াতে কি দিয়া আছে, আমাক দিয়া আছে কিমান, ৰেটিং কিমান দিয়া আছে 2000 megavolt ampere, ঠিক আছে। তো চোৱা ব্ৰেকিং কাৰেণ্ট কেনেকৈ ওলাম আমি, ব্ৰেকিং কাৰেণ্ট উইল বি ইকুৱেল টু, ব্ৰেকিং কাৰেণ্ট হ'ব কেনেকুৱা, ব্ৰেকিং কাৰেণ্ট উইল বি ইকুৱেল টু, ব্ৰেকিং কাৰেণ্টৰ ফৰ্মুলাটো কি, ব্ৰেকিং কাৰেণ্ট কেনেকৈ ওলাম। তো প্ৰথমতে কি হয় মই দেখাই আছোঁ, ব্ৰেকিং কাৰেণ্ট কেনেকৈ ওলাম আমি। চোৱা √3 V ইনটু IB ইকুৱেল টু কি হ'ব, ৰেটিং হ'বনে নাই, ৰেটিং হ'ব, ৰেটিংটো কিমান দিয়া আছে ইয়াত 2000। তো আমি এতিয়া ব্ৰেকিং কাৰেণ্ট এনেকৈ পাই যাম 2000 ডিভাইডেড বাই √3। তো কিমান হ'ব ইয়াৰ 2000 ডিভাইডেড বাই √3 V হা, Vটো কিমান দিয়া আছে আমাক, V is given as 33 kilovolt, 33 into 10 to the power 3, আৰু এইটো কি দিয়া আছে 2000 megavolt, আমি মেগাৰ পৰা কনভাৰ্ট কৰি লওঁ ভোল্ট এম্পিয়াৰলৈ, ঠিক আছে। 10 to the power 6, 2000 into 10 to the power 6, ঠিক আছে, 2000 into 10 to the power 6। তো এতিয়া যে আমি এইটো চল্ভ কৰোঁ, চল্ভ কৰিলে আমি কিমান পাম, 1 মিনিট আমি এবাৰ চল্ভ কৰি লওঁ। 2000 divided by √3 into 33 which will be equal to 34.99, ঠিক আছে, 34.99 কিলো এম্পিয়াৰ ব্ৰেকিং কাৰেণ্ট আমি পাই গ'লোঁ, ঠিক আছে। ব্ৰেকিং কাৰেণ্ট ইজ 34.99 কিলো এম্পিয়াৰ। এতিয়া আমি ব্ৰেকিং কাৰেণ্টৰ পৰা মেকিং কাৰেণ্ট ওলাব লাগে, ঠিক আছে। নাও মেকিং কাৰেণ্টটো কিমান হ'ব, মেকিং কাৰেণ্ট হয় একচুৱেলি মেকিং কাৰেণ্টৰ ফৰ্মুলাটো হ'ল ব্ৰেকিং কাৰেণ্টৰ পৰা 2.55 টাইমছ অফ ব্ৰেকিং কাৰেণ্ট, ঠিক আছে, 2.55 টাইমছ অফ ব্ৰেকিং কাৰেণ্ট। তো জাষ্ট এতিয়া আমি যোনটো ব্ৰেকিং কাৰেণ্ট পাইছোঁ সেইটো পুট কৰি দিম ইয়াত, 34.99 যদি পুট কৰি দিওঁ আমি আনচাৰ কিমান পাম, 89.22 কিলো এম্পিয়াৰ, ঠিক আছে, 89.22 কিলো এম্পিয়াৰ আমি কি পালোঁ, মেকিং কাৰেণ্ট। আই মেকিং ইজ টু 89.22 কিলো এম্পিয়াৰ। তো অপশ্যন কোনটো হ'ব, অপশ্যন ডি উইল বি দ্য কাৰেক্ট আনচাৰ, ঠিক আছে। তো আমি দেখিলোঁ যে মেকিং কাৰেণ্ট হ'ল 89.22, আৰু আমি ইম্পৰ্টেণ্ট ফৰ্মুলাটো কোনটো হ'ব ইয়াত, ইম্পৰ্টেণ্ট ফৰ্মুলাটো হ'ল মানে আই মেকিং ইকুৱেল টু 2.55 টাইমছ দি আই ব্ৰেকিং কাৰেণ্ট, ঠিক আছে। তো এই কুৱেশ্যনটোত সুধিছে যে a 100 volt / 10 volt 50 volt ampere transformer is converted to 100 volt 110 volt auto transformer, ঠিক আছে, the rating of the auto transformer will be। তো আমাক 2 winding transformer ৰেটিং দিয়া আছে কিমান, 50 volt ampere। আমাক সুধিছে যে অটো ট্ৰান্সফৰ্মাৰৰ ৰেটিং কিমান হ'ব, ঠিক আছে, অটো ট্ৰান্সফৰ্মাৰৰ ভোল্ট এম্পিয়াৰ ৰেটিং কিমান হ'ব সুধিছে। তো ফ্ৰম টু ৱাইণ্ডিং ট্ৰান্সফৰ্মাৰ আমি সেকেন্ডাৰী কাৰেণ্টটো ওলাই ল'ব পাৰোঁ নে নোৱাৰোঁ। টু ৱাইণ্ডিং ট্ৰান্সফৰ্মাৰৰ সেকেন্ডাৰী কাৰেণ্ট কিমান হ'ব, আইটো যদি হ'ব কিমান 50 ভোল্ট এম্পিয়াৰ ডিভাইডেড বাই 10 5 এম্পিয়াৰ, ঠিক আছে, এইটো হ'ল সেকেন্ডাৰী কাৰেণ্ট, ঠিক আছে। এতিয়া আমি যদি এই যোনটো টু ৱাইণ্ডিং ট্ৰান্সফৰ্মাৰটো ৰিকানেক্ট কৰোঁ এটা অটো ট্ৰান্সফৰ্মাৰটো কেনেকুৱা হ'ব, অটো ট্ৰান্সফৰ্মাৰটো হ'ব এইটো টাইপৰ অটো ট্ৰান্সফৰ্মাৰটো হ'ব, ঠিক আছে। চ' ইট উইল বি কি হৈছে 100 ভোল্ট টু 110, মানে এইটো কি হৈছে ষ্টেপ আপ হৈছে 100 ভোল্ট টু 110 ভোল্ট, ঠিক আছে, 110 ভোল্ট। তো সেকেন্ডাৰী কাৰেণ্ট কিমান পাইছোঁ আমি 5 এম্পিয়াৰ পাইছোঁ, ঠিক আছে, সেকেন্ডাৰী কাৰেণ্ট 5 এম্পিয়াৰ পাইছোঁ। আৰু প্ৰাইমেৰী কাৰেণ্ট কিমান হ'ব, প্ৰাইমেৰী কাৰেণ্ট সেকেন্ডাৰী কাৰেণ্ট পাইছোঁ আমি, তো আমাক এতিয়া প্ৰাইমেৰী কাৰেণ্টৰ ইয়াতে দৰকাৰ নাই, আমি জাষ্ট কি কৰিব লাগিব, দ্য ৰেটিং অফ দ্য অটো ট্ৰান্সফৰ্মাৰ উইল বি ৰেটিং অফ অটো ট্ৰান্সফৰ্মাৰ rating of auto transformer will be
কি হ'ব অটো ট্ৰান্সফৰ্মাৰৰ ৰেটিং S ইকুৱেল টু V2 ইনটু I2 চ' V2 কিমান আছে ইয়াত 110 ভোল্ট আৰু I2 5 এম্পিয়াৰ ঠিক আছে তো হ'ব 550 ভোল্ট এম্পিয়াৰ তো অপশ্যন কোনটো হ'ব ৰেটিং অফ দ্য অটো ট্ৰান্সফাৰ উইল বি 550 ভোল্ট এম্পিয়াৰ অপশ্যন এ উইল বি দ্য কাৰেক্ট আনচাৰ ঠিক আছে এতিয়া আমি নেক্সট কুৱেশ্যন চাম তো এই কুৱেশ্যনটো সুধিছে যে দ্য পাৰ্পাজ অফ ইউজিং ডামি কইলছ ইন ডিচি মেচিন ইজ টু ডামি কইলছৰ কি ইউজ হয় ডিচি মেচিনত ঠিক আছে অপশ্যন চাৰিটা দিছে তো ডামি কইলছ একচুৱেলি কি হয় ডামি কইলছ কি হয় ডামি কইলছ are similar to other coils except their ends are cut short and tapped কি হয় similar to other coils similar to other coils হয় মানে same হয় মানে other বেলেগ coils ৰ নিচিনাই হয় but কি হয় যোনবোৰ ends হয় হেবোৰ কি হয় but the ends are cut short and tapped ঠিক আছে commutator bars ৰ লগত কানেক্ট নকৰে ঠিক আছে they do not connect with the commutator bars ঠিক আছে dummy coils basically কিয় দিয়া হয় মানে simple এটা reason হয় simply কি কৰে mechanical balance of the armature আনে ঠিক আছে dummy coils bring mechanical balance of the armature যেহেতু তেওঁলোকে কি হয় commutator bars ৰ লগত কানেক্ট নাথাকে তেতিয়া কি হয় তেওঁলোকে electrical characteristics of the winding ত একো মানে impact নকৰে ঠিক আছে যেহেতু মানে কি since they do not connect with the commutator they do not connect with the commutator bars they do not connect with the commutator bars therefore they do not affect the electrical they do not affect the electrical characteristics they do not affect the electrical characteristics of the winding তো মানে ডামি কইলছৰ একমাত্ৰ কাৰণ কি হয় মেকানিক্যাল ব্যালেন্স অফ দি আৰ্মেচাৰ আনে ঠিক আছে অপশ্যন সি ইজ দ্য কাৰেক্ট আনসাৰ উইথ দ্যাট আই উড লাইক টু থ্যাংক অল অফ ইউ ফৰ বিং ইন দ্য ভিডিঅ' আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পাইছে এই ভিডিঅ'টো লাইক কৰি দিব আৰু আপোনালোকৰ নিজৰ কমেণ্ট কৰি জনাব যে আপোনালোকক এনেকুৱা সিৰিজ আকৌ লাগিবনে নাই আৰু আমাৰ যোনটো জিএছ কোৰ্স আছে হেতু আপোনালোকে ৱেবসাইটত গৈ কিনিব পাৰিব লগতে জিএমৰ মক টেষ্ট আছে তো জিএমৰ মক টেষ্টবোৰ আপোনালোকে এই PHED যে জেই এক্সাম হ'ব সেই মকবোৰ সেই জেই এক্সামৰ কাৰণে আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব তো আপোনালোকে জাস্ট সেই মক গিটা কিনি ল'ব আৰু আপোনালোকে মক টেষ্ট দি পেলাই নিজৰ প্ৰিপাৰেচন লেভেলটো টেষ্ট কৰিব পাৰিব থ্যাংক ইউ